আনফালে প্রায় দেড় বছরীয়া প্রতিবাদৰ সফল সামৰণি পৰিল। বিতৰ্কিত তিনিখন কৃষি আইন কেন্দ্ৰীয় চৰকাৰে বাতিল কৰাৰ পিছতেই এতিয়া সন্তুষ্টি লভিছে কৃষক ৰাইজে। চৰকাৰৰ ঘোষণাৰ পিছতেই দিল্লী সীমান্তৰ প্ৰতিবাদস্থলী এৰি নিজ নিজ ঘৰলৈ উভতিছে প্ৰতিবাদী কৃষক। পোন্ধৰমহীয়া সফল প্ৰতিবাদ সামৰি দিল্লী সীমান্তৰ পৰা নিজ নিজ ঘৰলৈ উভতিছে প্ৰতিবাদী কৃষকসকল। পঞ্জাব, হাৰিয়ানা আৰু উত্তৰ প্ৰদেশৰ ঘৰলৈ যাবলৈ আৰম্ভ কৰিছে দলে দলে কৃষক। কেন্দ্ৰীয় চৰকাৰে তিনিওখন কৃষি আইন বাতিল কৰা আৰু কৃষকৰ সকলো দাবী মানি লোৱাৰ পিছতে প্ৰতিবাদ প্ৰত্যাহাৰ কৰিছিল কৃষক নেতৃত্বই। তিনিওখন কৃষি আইন বাতিল আৰু উৎপাদিত সামগ্ৰীৰ ন্যূনতম মূল্য বাহাল ৰখাৰ সিদ্ধান্তত এতিয়া আনন্দিত লাখ লাখ কৃষক। দিল্লীত এবছৰৰো অধিক কাল বাহৰ পাতি থকা কৃষকে নাচি বাগি আনন্দ প্ৰকাশ কৰি ঘৰলৈ উভতিছে। বহুত খুশি হ'ম, আমি জিত কে চলে হ'ম, মোদী চৰকাৰ হৰায়া, কোনো ছোটি মোটি গল নাই। পহিলে তো কিষান মজদুৰ একদম জিন্দাবাদ, ঠিক আছে, যো কিষানী সংঘৰ্ষ চল ৰহা হে, এক সাল চে জ্যাদা যো চল ৰহা হে, উসমে হামাৰে কো জিত মিলি হে, অৰ সবি কিষান अभी खुश हैं, यहाँ से जीत के जा रहे हैं। দিল্লীৰ গাজিপুৰ, সিংঘু আৰু গাজিয়াবাদৰ সীমান্তৰ পৰা শাৰী শাৰী ট্ৰেক্টৰেৰে ঘৰলৈ উভতিছে কৃষক। গান গাই নাচি বাগি আনন্দ মনেৰে বছৰজোৰা আন্দোলনৰ প্ৰাপ্তি লৈ ঘৰলৈ উভতিছে এইসকল। আন্দোলনৰ নেতাসকলক নিবলৈ 51খন ট্ৰেক্টৰেৰে সজাই পৰাই দীঘল ট্ৰলি এখন সাজু কৰিছে সিংঘু সীমান্তত। एक साल से जो हमारा मोर्चा चल रहा था वो जीत लिया हमने, अब घर वापसी है हमारी, खुश है बहुत, परिवार है। से परिवार से मिलेंगे। हाँ जी, हाँ जी, एक साल बाद मिलेंगे परिवार से हम अपने जाके। अब ये हमारा गांव हो गया और जब भी हम दिल्ली आएंगे आते जाते हम इस जगह को सलाम करके जाएंगे, तो ये हमारा एक तरीके से हमारा गाँव घर सब कुछ यही है। প্ৰতিবাদ, অনশন, আতংক, উৎকণ্ঠাৰ অন্তত ঘৰমুখী যাত্ৰাই কৃষকসকলক আনন্দিত কৰি তুলিছে। সকলো কৃষক ঘৰলৈ উভতিবলৈ কমেও 3-4 দিনমান লাগিব। শনিবাৰৰ পৰা কিছু কিছু কৃষকে ঘৰলৈ যাত্ৰা আৰম্ভ কৰিছে। সীমান্ত খালী কৰাৰ আগতে দিল্লীত যিসকল লোকে কৃষকসকলক সহায় কৰিছিল তেওঁলোকক সাক্ষাৎ কৰি কৃতজ্ঞতাও জনাব আন্দোলনৰ নেতৃত্বই। কৃষক নেতা ৰাকেশ টিকাইতে 15 ডিচেম্বৰত এৰিব দিল্লী। तो 15 तारीख में जाएंगे, 15 तारीख में जाएंगे, क्योंकि आज सिंघु से, टिकरी से यहाँ से जाना शुरू हो गए लोग। अपनी सब बातचीत रखेंगे, अपना हवन वगैरह करेंगे, अरदास करेंगे, और जो लोग सहयोग दिया उन लोगों से मिलेंगे सब लोगों से। हाँ, हम लोगों ने जीता, किसानों के आगे सरकार झुकी, तो सब लोगों का धन्यवाद, मीडिया का भी धन्यवाद करेंगे हम, क्योंकि संघर्षों को सबके सामने दिखाया और किसान की आवाज को उठाया। শনিবাৰে পুৱাৰ পৰাই সীমান্তৰ ঘাইপথত পাতি লোৱা টেণ্ট, অস্থায়ী ঘৰ আদি ভাঙিবলৈ আৰম্ভ কৰে কৃষকসকলে। এবছৰ পূৰ্বে আৰম্ভ কৰা লংগৰত আজিও পুৱাই জ্বলিল জুই। ঘৰলৈ উভতা কৃষকসকলক আজিও আহাৰ যোগান ধৰা হয় সমূহীয়া লংগৰৰ পৰা। পথত ঠায়ে ঠায়ে কৃষকসকলক আদৰিবলৈ বিভিন্ন অনুষ্ঠানৰো আয়োজন কৰা হৈছে। উল্লেখযোগ্য যে 3 কৃষি আইনৰ বিৰুদ্ধে সংযুক্ত কিষাণ মৰ্চাৰ নেতৃত্বত আৰম্ভ হৈছিল দেশজুৰি আলোড়ন সৃষ্টি কৰা কৃষক আন্দোলনৰ নেতৃত্বই প্ৰতিবাদৰ সময়ত নানা অসুবিধাৰ সন্মুখীন হোৱাৰ বাবে দিল্লীবাসী আৰু দেশৰ সকলো লোকৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰে। লগতে যিসকল লোকে আন্দোলনলৈ সমৰ্থন জনালে সকলোকে কৃতজ্ঞতাও জ্ঞাপন কৰে। এই সাফল্য আৰু আনন্দৰ সময়ত শনিবাৰে পুৱাই সীমান্তত ভজন গাই ঈশ্বৰৰ উপাসনাও কৰে। News 18, অসম নর্থ ইষ্ট।